অষ্টমী মেলাত আহিলে এইটো সঘনাই দেখিব, অতিথি খোজ যাব বজাৰ। অষ্টমী মানে মৰা মানুহৰ মেলা বুলি ক'লে ভুল ন? য'ত নেকি 7 বছৰৰ মূৰত গংগাৰ পানী আহি কেনে আমাৰ শুৱালকুছিৰ ব্ৰহ্মপুত্ৰত মিলিত হয়। মানে আমাৰ 80 বছৰৰ যিখিনি মানুহ মৰিছে সেই গোটেইখিনি মানুহৰ অস্তিত্ব অটুৱা হয়। তেতিয়া বোলে সেই মানে মৰা মানুহজনৰ আত্মাই শান্তি লাভ কৰে স্বৰ্গত। বলকচোন চাওঁ কি এই মৰা মানুহৰ মেলা কেনেকুৱা এখন অদ্ভুত মেলা আপোনালোককো দেখাওঁ। বলক তাকে লৈ কেনে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইখন মেলাত মানে আমাৰ ওচৰে পাজৰে যিমানখিনি মন্দিৰ আছে সেই মন্দিৰৰ সকলোখিনি গোঁসাইকে আনা হয়। ফলে এই গোঁসাই যি আহিছে এই গোঁসাইটো মানে এই গেটৰ তলেদি নাহে, কাৰণ এই গেটৰ ওপৰত আছে মহাত্মা গান্ধী। মানে ভগৱানক সন্মান দি কেনে মহাত্মা গান্ধীয়ে তলেদি লৈ নানে, চাইডেদি লৈ আনে। আৰু আজি মানে শুৱালকুছিত যত যিমান মানুহ আছে সকলোবোৰ মানে ৰাস্তাত ওলাই আহিছে যৌ আজি মেলা চাবলৈকে। একদম বাৰে জাম লাগি গৈছে, জাম জাম জাম, আমি মেলা চাব যাম এতিয়া বোলক। তো বৰ্তমান আহি পালো আৰু কাৰ্তিক ভাই গাড়ীখন তোমাৰ জাগা নাই নেকি? সেইখন উঠাই লৈ যাওঁ লাগে। হাও ইছো সঁচাকৈ নিব ধৰিছে অ বাছা, থৌ থৌ মাৰিব নহ'লে কোনোবা দেখিলি ইয়াতে। আৰু ইয়াতে যিমান গাড়ী আছে খোৱাৰ কিজানি সিমান মানুহে নাই না ভাই। আৰু চাওক এখন মৰা মানুহৰ মেলাত জেত মানুহৰ ভিৰ। আৰু আপোনালোকে জানে মানুহ মানে লোভ তো মানে মানুহে এই লোভটো সন্ধিয়া কামত আহে। সন্ধিয়া মানে কমি যায় না, দিনত চাবা আহিব ক'ত কি দোকান গিলাখান আছে, সন্ধিয়া কিনবা আহিব। অন কেমেৰা দাম মাৰি যাব, কেমেৰা কিনি লৈ যাম গধূলি। আৰু পূজা নহ'লেও জিলাপি কেইখান মেইন, কাৰণ জিলাপিয়ে জানে জিলাপিৰ সোৱাদ। আপোনালোকে অষ্টমী মেলাত আহিলে এইটো সঘনাই দেখিব, বেলেগ নাভাবিব ৰ'ব। এইটো মৌ মানে কিমান দাম এইটো? 200 টকা। আৰু এইফালে বিচনী, আৰু এই বিচনী কেইখন এতিয়া মানুহে কিনবহে কিন্তু তাই নিবিচে। আৰু তাই বোলে গৰুক বিচিলে তাৰপিছত বহাগৰ মাহতে মানুহে দিছে আৰম্ভ কৰে। আপোনালোকে যদি গাৰ্লফ্ৰেণ্ড পতাম পতাম বুলি ভাবি আছে একদম বাৰে বঢ়িয়া অপশ্যন দিয়া আছে, 50 টকাত পুতলা। অষ্টমী চাবলৈ তেতিয়া মানে ঢোলটো বিচাৰি আহিছিলো বেছিকৈ। এতিয়া বাৰু চখ নাই এইবিলাকৰ, কিন্তু চখ থাকিব লাগে যিহেতু অসমীয়া সংস্কৃতি না। অকল ঢোল পেপা বুলি নহয়, আপোনালোকক যি যি লাগে চব পাব। আৰু যিহেতু বাৰিষাৰ দিন আহিছে তো জাপিও পাই যাব ইয়াতে। আৰু ইয়াত অকল ঢোল পেপা বুলি নহয়, বাঁহ বেতৰ সকলো সামগ্ৰী ইয়াত পোৱা যায়। আপোনালোকক যদি কিবা খৰাহি লাগে, ৰ লাগে, সকলোবোৰ ইয়াতে পাই যাব। এই অষ্টমী বজাৰখনত মানে চবফালে বজাৰে বজাৰে যি লাগে চব পাব, দাৰ পৰা আদি কৰি কটাৰীলৈকে, মছলাৰ পৰা আদি কৰি কেনে কুৰালৈকে। বাঁহ বেতৰ বজাৰখন এৰি আহি কেনে আমি বৰ্তমান গৈছো এখন মছলাৰ বজাৰলৈকে, য'ত নেকি আপোনালোকৰ সকলো ধৰণৰ মছলা পাব। মানে এখন দৰিমনৰ পকেট বুলি ক'লেও ভুল নহয়। 30 খোজ হোৱা বজাৰ, অ 30 খোজ যাব বজাৰ। আৰু তেনেকুৱা চাব পাৰে সূতাৰ পৰা আৰম্ভ কৰি কেনে চবফালে মছলাই মছলা মছলাই মছলা। আৰু এইফালে কলা নিমখ, হাল ধনা আৰু হালধি। আৰু আপোনালোকে ইয়াৰ পৰা মছলা কিনক, আৰু যদি মছলা বেছি হৈ যায় মনত ভৰি লৈ যাওক। এইফালে চাওক এইখন খাপ, অৰিজিনেল নহয় দিয়ক, ডুপ্লিকেট খেলেন ভাই মানুহ। আকৌ যদি কি বস্তু বনাই দিছে চাওক। আৰু এইফালে মানে বহি কেনে লাইভ ছবি আঁকিছে, এইবোৰ হৈছে ৰিয়েল টেলেণ্ট চাওক ভাই। একদম পুৰা কি বঢ়িয়াকে লাইভ আঁকিছে এই সৰু মহিনাটো আঁকি আছে ইয়াতে। আৰু সকলোৰে বজাৰ ঘূৰি ফুৰি কেনে এতিয়া বৰ্তমান দা কটাৰীৰ বজাৰত মানে জুবিন ভাই ল'ব বোলে জোঙাৰ কি হয় অকণ ভাল কণ্টেণ্ট দিব লাগে। আৰু ৰ'ব হে নিউজ চেনেলত মাতিছোন কিবা এটা ইণ্টাৰভিউ লৈ বোলে, ৰ'ব ৰ'ব সেই ইণ্টাৰভিউটো দিলেও ৰ'ব কিবা সোধে। ৰ'ব এই কিমাননো ঘূৰিব আৰু, কিবা এটা খাই লোৱা এটা হোটেল পদ্মশ্ৰীত। প্ৰথমতে এটা ষ্টিং লৈ ললো, মানে গৰমো বিহু বহুত দিছে না। আৰু এইফালে ৰোল এটা অৰ্ডাৰ দিছিলো, এ চাওক আধা নহাকৈছে তই খাইছা হয় না। আৰু আপোনালোকে জানে চাউথৰ চিনেমা গিলা যোনে যোনে চাই ভাল পায় এনেকুৱা এখন দাও ল'ব আৰু এনেকুৱা পোষ্ট দিব। অন্য ৰস কল।
আর একটা বস্তু দেখিল তখন দেখিছে না আপনাদের আজিকালি পোতার ইউজে নাই সব মিক্সি ইউজ করে কিন্তু আজি এটা দেখি কেনে ভাল লাগিছে কিন্তু কি হব ভাই বিক্রি নাই আর আজির এই দিনত আগের দিনের স্টিল টর্চ দেখছি না আপনাদের মাত দিব বুড়া তাই এই দূরক লাগি দেখা হব তো কিছু মানে নস্টালজিক ভাই ভাই এইবার দেখিলে আর মই যে আপনাদের কইছো এখন মরা মানুষের মেলা এক্সাক্টলি কি মরা মানুষের মেলা এইবারে দেখাইছো রব গৈ আছো বর্তমান আমি ব্রহ্মপুত্র ঘাটলৈকে তাত মানে সকলোখিনি কৈ আছো মানে কি জানে নে আজির দিনটিতে মানে গঙ্গার পানি আহি কেনে এই ব্রহ্মপুত্র পানির লগত মিলিত হয় বলে কয় আর এই ব্রহ্মপুত্র পানি গঙ্গার দরে পবিত্র হয়ে উঠে সেই কারণে মানে এই বছর যখন মানুষ মানে মৃত্যু ঘটিছে এই বছর তো সকলোখিনি মানুষ মানে আজির দিনটিতে অষ্টমীর দিনটিতে ইয়াত মানে অস্তিত্ব অটাবলে আহে কারণ সকলে তো গঙ্গাত যাব নোৱাৰে না আর তুমি মানে তরমুজ ভাই তরমুজ খাওয়া আর এইফালে ডাইরেক্ট মানে তরমুজের পর ওলার রস সেই খালে মানে পেট বড় ঠান্ডা হয়ে যায় খাইছা রব ধন্যবাদ বাই বাই আজিলৈ মানে বাই বাই।